হয় আপোনালোকে বহু বজার দেখিছে আজি নিউজ 18 অসম নর্থ ইষ্টৰ দৰ্শক দেখুৱাম গোৱালপাৰা জিলাৰ দলগুমাৰ বুধুচৰৰ যি বাহৰ বজাৰ এই বাহসমূহত গোৱালপাৰা জিলাৰ বিভিন্ন ঠাইৰ পৰা এই বুধুচৰ অঞ্চলত বাহসমূহ এনে ধৰণৰ লৈ আহে আৰু ইয়াৰ পৰাই গোৱালপাৰা জিলাৰ পৰাই দিল্লী মুম্বাই বিভিন্ন ৰাষ্ট্ৰলৈ এই বাহসমূহ ইতিমধ্যে লৈ যায় নিউজ 18 অসম নর্থ ইষ্টৰ দৰ্শক এক সুন্দৰ দৃশ্য বুলি ক'ব লাগিব চৌদিশে কেৱল বাৰ বা আৰু গোৱালপাৰা জিলাৰ এই এখনে যি বাহৰ বজাৰ আছে আৰু এই বাহৰ বজাৰখন গোৱালপাৰা জিলাৰ দলগুমাৰ যি বুধুচৰ অঞ্চলত আৰু এই বুধুচৰ অঞ্চলৰ পৰাই এই বাহসমূহ ৰাষ্ট্ৰৰ বিভিন্ন ঠাইলৈ দিল্লী মুম্বাই হাৰিয়ানা বিভিন্ন ঠাইলৈ এই বাহনেৰে ইতিমধ্যে এই বাহসমূহ লৈ যায় আৰু মূল লগত দেখা যায় ইয়াৰ কিছু লোক আছে কথা পাতিব বিচাৰিম সাধাৰণতে আপোনাক কথা আহিছোঁ দেখা গৈছে সুন্দৰ দৃশ্য বুলি ক'ব লাগিব বাহৰ বজাৰ গোৱালপাৰা জিলাৰ ভিতৰত এখন হয় কেতিয়াৰ পৰাই বাহৰ বজাৰখন আছে আজি মুঠতে 100 বছৰ পাৰ হৈছে আৰু কি এই বাহৰ বজাৰটা ইয়াত 100 বছৰ পাৰ হৈছে এই বাহসমূহৰ পৰা আহে এই বাহবিলাক চিদাবাৰী তাৰপিছত শালমাৰা তাৰপিছত বৰবালু আৰু সেই দক্ষিণ চাইডে কি রংজুলি কত কত যায় বাহসমূহ ইয়ার বম্বে যায় মহারাষ্ট্র যায় দিল্লি যায় এই বাহবিলাক সাপ্লাই হয়ে যায় আরো বিভিন্ন অঞ্চলে যায় আর এই বাহর বাজার তো গোৱালপাৰাত নাই কোনো ঠাই আর কোনো জায়গাত নাই ইয়াতে নেই ইয়াতে এই দলগম বুধুচর ইয়াতেই আছে অন্য জায়গাত নাই তাহলে কি কব কেনে বাজারখন কখন বজারখন আমার ভাল ডাঙার বহু দূর দূরের পর বা আহে আর বাইর যাই বিক্রি হয়ে আছে কিন্তু বাজারের মালর হিসেবে তো উন্নতি নাই ব্যাপারী নাই বাইরের পর কম কম আহে এর বাইরে লোকাল ব্যাপারী কিনে যেতে চালান দিয়ে বাহর মূল্য আমি না পাও এই বাহ সমূহ কোট কোট যায় দিল্লি যায় বোম্বাই যায় মাদ্রাস যায় হরিয়ানাত যায় আর পাকবড় যায় গুয়াহাটি যায় বরপেটাত যায় এনে বিভিন্ন অঞ্চল নাওদি যায় গাড়ি যায় এনেকে চলি আছে বহু বছর পর বহু বছরের পর নিশ্চয় ক'বলৈ নিউজ 18 অসম নর্থ ইষ্টৰ দৰ্শক দেখি আছোঁ গোৱালপাৰা জিলাৰ দলগুমাৰ যি বুধুচৰ অঞ্চলৰ পৰা দেখি আছোঁ যে বাহৰ বজাৰ এই বাহসমূহ ইয়াতে গোৱালপাৰা জিলাৰ বিভিন্ন ঠাইৰ পৰাই বাহসমূহ যি ঘোঁৰাৰ গাড়ীৰে আনি পেলাই এই অঞ্চলত ইতিমধ্যে ৰাখিছে আৰু ইয়াৰ পৰাই দেখা যায় বিভিন্ন জিলাখনৰ লগতে গুৱাহাটী দিল্লী মুম্বাই বিভিন্ন ঠাইলৈ এই বাহসমূহ ইয়াৰ পৰা লৈ যায় আৰু আমি দেখুৱাই আছোঁ চৌদিশে কেৱল বাৰ বা গোৱালপাৰা জিলাৰ এখনে বজাৰ বুলি ক'ব লাগিব যে বাহৰ বজাৰ আৰু এই বাহৰ বজাৰখনৰ পৰা দৃশ্য দেখুৱাই আছোঁ মই পুনৰ কৈছোঁ গোৱালপাৰা জিলাৰ এখন যি ব্যতিক্ৰমী যি বজাৰ দেখুৱালোঁ যে বাহৰ বজাৰ আৰু গোৱালপাৰা জিলাৰ দল গোমার যে বুধুচৰ অঞ্চলত দেখিবলৈ পোৱা যায় এই বাহৰ বজাৰখন আৰু এই বাহবিলাক গোৱালপাৰা জিলাৰ বিভিন্ন ঠাইৰ পৰা এই বাহসমূহ আনি পেলাই এই অঞ্চলত ইতিমধ্যে ৰাখি থৈছে আৰু ইয়াৰ পৰাই গোৱালপাৰা জিলাৰ পৰাই এই বাহসমূহ দিল্লী মুম্বাই আদি বিভিন্ন ঠাইলৈ যোৱা বুলি ইয়াৰ স্থানীয় লোকসকলে জনাইছে হয়